মহময় অভিনেত্রী দীপলিনার অভিনয় তেতিয়া চলি আছিল আৰু এই অভিনয় চলি থকাৰ মাজতে হিলা বৰ্ষণ হল লক্ষীমপুৰৰ ঘটনা নারায়ণপুৰৰ টেঙা পথাৰত ৰাসলীলা দৰ্শকে কৰিলে উদ্ভণ্ডালি এইবার রাখত কণ্ঠশিল্পী দীপলিনাই মুগ্ধ করিলে দর্শকক বিশ্বনাথৰ পিছত লক্ষীমপুৰ জিলাৰ নারায়ণপুৰতো ৰাস অনুষ্ঠানত অংশ লবলৈ গৈছিল দীপলিনা লক্ষীমপুৰৰ দীপলিনাৰ ৰাস অনুষ্ঠানত সৃষ্টি হল সাংঘাতিক অপ্ৰীতিকৰ পৰিস্থিতি অনুষ্ঠানত দৰ্শকে দলিয়ালে শিলগুটি যাৰ বাবে আধাতে বন্ধ কৰিবলগীয়া হল দীপলিনাৰ ৰাস অনুষ্ঠান ইফালে অনুষ্ঠানত এনে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাক লৈ দুখ প্ৰকাশ কৰিছে দীপলিনাই মনটো ডেফিনেটলি ভাল নালাগে কাৰণ বেছিকৈ দুখ লাগে আচলতে উদযাপন সমিতিসকলে বহুত কষ্ট কৰি এখন ৰাস পাতে এবছৰৰ মূৰত ৰাস বুলি নহয় যিকোনো অনুষ্ঠান আৰু আজিকালি বহুত দেখিবলৈ পোৱা যায় বিহু হওক কিবা হওক খুব এনেকুৱা এটা পৰিৱেশ দেখিবলৈ পোৱা যায় সেই কথাটো দুখ লাগে আৰু আমিও খুব হেঁপাহত আহোঁ মানুহখিনিৰ সৈতে একাত্ম হ'বলৈ বা পৰিৱেশন কৰিবলৈ নারায়ণপুৰৰ পবিত্ৰ ৰাস মহোৎসৱত দৰ্শকৰ উদ্ভণ্ডালিক লৈ ব্যথিত স্থানীয় লোক তথা উদ্যোক্তা সমিতি লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু গহপুৰৰ পৰা পলাশ ফুকন News18 অসম নৰ্থ ইষ্ট টেনিছ তাৰকা সানিয়া মিৰ্জা আৰু ইফালে পাকিস্তানী ক্ৰিকেটাৰ শোয়েব মালিক তেওঁলোকৰ বিবাহ বিচ্ছেদৰ চৰ্চা এতিয়া চাৰিওফালে আৰু আনুষ্ঠানিকভাৱে বিবাহ বিচ্ছেদ ঘটিছে দুই তাৰকা খেলুৱৈৰ কেৱল কাগজ পত্ৰত চহী কৰিবলৈহে বাকী আছে বুলি দাবী কৰিছে তেওঁলোকৰ ঘনিষ্ঠ এগৰাকী বন্ধুৱে সানিয়াৰ স্বামী শোয়েব ঘনিষ্ঠই সদৰি কৰিছে গোটেইখিনি কথা আৰু বিবাহ বিচ্ছেদৰ পিছতে পৃথকে পৃথকে থাকিবলৈ লৈছে সানিয়া মিৰ্জা আৰু শোয়েব মালিক পাকিস্তানী ক্ৰিকেটাৰ শোয়েব মালিক আৰু ইফালে ভাৰতীয় তাৰকা সানিয়া মিৰ্জা বিগত কিছুদিন ধৰি শোয়েব আৰু সানিয়াৰ সম্পৰ্কক লৈ ছ'চিয়েল মিডিয়াতো যথেষ্ট চৰ্চা চলি গৈছে ইয়াৰ মাজতে আচলতে তাৰকা খেলুৱৈৰ বিবাহ বিচ্ছেদ অনানুষ্ঠানিকভাৱে ঘোষণা হোৱাৰ কথা শোয়েব মালিকৰ ঘনিষ্ঠ বন্ধুৱে সদৰি কৰিলে তাৰ মাজতে আকৌ ইনষ্টাগ্ৰামত ষ্টৰী পোষ্ট কৰি সানিয়া মিৰ্জায়ো কিছু কথাৰ যেন ইংগিত দিছিল সেই কিছু পোষ্টেও খলকণিৰ সৃষ্টি কৰিছে তেওঁলোকৰ অনুৰাগীসকলৰ মাজত উল্লেখযোগ্য যে 2010 চনৰ এপ্ৰিলত বিবাহ পাশত আবদ্ধ হৈছিল শোয়েব আৰু সানিয়া মিৰ্জা 2018 চনত তেওঁলোকৰ জীৱনলৈ আহিছিল এটি পুত্ৰ সন্তান ইপিনে স্বামী শোয়েবৰ পৰা বিচ্ছেদ ঘটিছে যদিও দুয়োৱে কিন্তু ল'ব পুত্ৰৰ দায়িত্ব আৰু এই কথা সদৰি কৰিছে টেনিছ তাৰকা সানিয়া মিৰ্জা ইপিনে এই পৰ্যন্ত পোহৰলৈ অহা নাই শোয়েব সানিয়া বিবাহ বিচ্ছেদৰ প্ৰকৃত কাৰণ অৱশ্যে শোয়েব মালিকে পত্নী সানিয়া মিৰ্জাক প্ৰবঞ্চনা কৰা প্ৰতাৰণা কৰাৰ বুলিও ছ'চিয়েল মিডিয়াত কিছু চৰ্চা অব্যাহত আছে এগৰাকী মডেল আয়েশা উমৰৰ সৈতে শোয়েব মালিকৰ হলিকলি বাঢ়ি যোৱাৰ বাবে বিবাহ বিচ্ছেদ হ'বলৈ ধৰা বুলি ধাৰণা কৰিছে একাংশই খবৰ ধাৰা অব্যাহত ৰাখিম সময়ত বিৰতিৰ